যোৱা সাত আঠ ন জুনত নিউ দেলহী প্ৰগতি ময়দানত হৈছিল এই খেলখন এইখন হৈ গ'ল আপোনাৰ আই এইচ এফ এফ চেৰুৰ ক্লাছিক বুলি কয় যিয়ে মানে অলিম্পিয়া কোৱালিফাই কোৱালিফিকেশ্যন দিয়ে ইয়াতে হয় ইয়াত ক ক' প্ৰতিযোগিতা আহি আহিছিলে এই খেলখনত সমগ্ৰ বিশ্বৰে এথলিট আহে হয় আৰু ইয়াত তোমাৰ যিটো মেডেল পালে এইটো কি বুলি কয় এই মোৰ এই চেৰু ক্লাছিক গ'ল্ড মেডেল হয় মই এম এছ আৰ এতিয়া মই বৰ্তমান এম এছ আৰ শাড়ীৰ মানে প্ৰতিযোগী প্ৰতিদ্বন্দ্বিতা হয় এথলিট হয় আৰু এই খেলখনত জৰিয়তে মই এতিয়া মই পাৰ্টিচিপেট কৰিম মুম্বাইত মুম্বাইত হ'বলগীয়া এম এচ আৰ অলিম্পিয়া তাতে মই প্ৰফেচনেল তাতে লীগ হ'ব তাতে মই প্ৰফেচনেল মই এম এচ আৰ হেৰি গতিকে মই তাত প্ৰফেচনেল হ'বৰ কাৰণে তাতে মই কমপ্লিট কৰিব লাগিব তাত প্ৰ' কাৰ্ড দিয়া হ'ব তেতিয়া মই প্ৰফেচনেল হ'ম যথেষ্ট কষ্ট কৰিছা যিহেতু এই বডি বিল্ডিঙৰ কাৰণে বডি বিল্ড যথেষ্ট কষ্ট প্ৰত্যাহ্বান কি কি আছিলে প্ৰত্যাহ্বানটো বহুতেই আছে মই সৰুৰ পৰা মোৰ দেউতা নাই এক্সিডেণ্টত ঢুকাল ত' দেউতা নথকা ঘৰত মানে কেনেকুৱা ধৰণৰ কষ্ট হয় তো সেয়াই সেয়া মই নক'লেও হ'ব চাগে আপোনালোকে নিজে সকলোৱে জানেই শাৰীৰিকভাৱেও হয় শাৰীৰিকভাৱেও মই দুৰ্বল আছিলোঁ তাতে এনেকুৱা প্ৰত্যাহ্বানবোৰ কোৱাচোন কি কি আছিলে প্ৰত্যাহ্বানটো বহুতেই আহি আহিছিলে দুহেজাৰ এঘাৰৰ পৰা যিহেতু মই কৰিছিলোঁ শৰীৰ চৰ্চা ত' তাতে মই এটা সময়ত মানে মোৰ এক্সেচাইজ কৰিবলৈও তেনেকুৱা মই আৰ্থিকভাৱে বহুত দুৰ্বল আছিলোঁ সেই গতিকে মানে মই মোৰ পঢ়াটো খুব দুৰ্বল আছিলোঁ তো মই গতিকে এখন ফাষ্টফুডৰ বিপণী আৰম্ভ কৰিছিলোঁ তেতিয়াৰ পৰা ফাষ্ট ফাষ্টফুডৰ বিপণী আৰম্ভ কৰাৰ পাছত পৰা মই অকণমান আৰ্থিকভাৱে অলপমান চেইঞ্জেছ হ'ল তাৰপিছতে মই মোৰ অসমৰ কাৰণে মানে মই কিবা এটা কৰিবলৈ মন গ'ল সকলোৱেতো নিউ এতিয়া যিখিনি জেনেৰেশ্যন আছে মিছা যুক্ত দ্ৰব্যৰ প্ৰতি আসক্ত হয় তো সেই গতিকে মই আৰ্থিকভাৱে দুৰ্বল হোৱাৰ পাছত পাছতো মানে মই মোৰ অসমৰ কাৰণে কিবা কৰিবলৈ মই মোৰ ইচ্ছা মানে জাগিল আৰু মই আজি সফল এজন যথেষ্ট সফল হৈছে এটা কথা কওঁ যুৱ প্ৰজন্মৰ প্ৰতি তুমি কি আহ্বান জনাবা যিহেতু এতিয়া এই প্ৰজন্মই ড্ৰাগছৰ প্ৰতি নিজা নিচা যজ্ঞৰ প্ৰতি যথেষ্ট আসক্ত হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু এই ক্ষেত্ৰত সেইসকল যুৱকক তুমি কি বুলি ক'বা মই প্ৰথমতে কওঁ যে জীৱনটো মানুহে এবাৰেই পায় সেই গতিকে নিজৰ জীৱনটোৰ প্ৰতি মানে মানুহৰ দায়িত্ব কিছুমান থাকিব লাগে আৰু ঘৰৰ প্ৰতিও দায়িত্ব থাকিব লাগে আৰু নিচা শক্তযুক্ত দ্ৰব্যবোৰ মানে প্ৰত্যাহ্বান কৰিব লাগে আৰু নিজৰ নিজৰ কৰ্মৰ দিশত আগবাঢ়িব লাগে আৰু অসমৰ কাৰণে যদি পাৰে কিবা এটা কৰিব মানে আগবাঢ়ি আহিব লাগে ইয়াৰ পাছত তোমাৰ লক্ষ্য কি লক্ষ্য এটাই যি মানে আন আন খেলবোৰত লক্ষ্য থাকে অলিম্পিক্ছ গেম তো ঠিক তেনেদৰে আমাৰো বডি বিল্ডিঙত অলিম্পিয়া বুলি কয় তো লক্ষ্য এটাই অলিম্পিয়া অলিম্পিয়া হয় প্ৰত্যাহ্বান আছে যথেষ্ট যথেষ্ট আছে আৰু সফল হ'ম লাহে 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 আশাবাদী মই আশাবাদী হয় নিশ্চয় পাৰিম আৰু চেষ্টাৰ অসাধ্য একো নাই মায়ে কেনেকৈ সহায় কৰে মায়ে মোৰ ফাষ্টফুডৰ যোনখন বিপণী আছে তাতে খুব সহায় কৰে আৰু মই আপোনালোকক জনাই থওঁ যে মোৰ দেউতা মোৰ বয়স দহমান থাকোঁতে তেতিয়া মোৰ ঢুকাইছিল আৰু তেতিয়াই মই ভগৱানস্বৰূপ এজন মই মোৰ মায়ে দ্বিতীয় বিবাহত আৱদ্ধ হ'ল আৰু তেখেতে তেখেতৰ নাম হৈছে প্ৰশান্ত চেতিয়া তেখেতে মোক সৰুৰে পৰা ডাঙৰ দীঘল কৰি আজি এই পৰ্যায়লৈকে আনিছে এই এটা অতি গৌৰৱৰ বিষয় সমগ্ৰ ৰাজ্যবাসীৰ কাৰণে আজি এটা গৌৰৱৰ বিষয় বিপুল চেতিয়া যিজন যুৱক তেখেত এজন বিশেষভাৱে সক্ষম যুৱক তথাপিতো তেখেতে চেৰু ক্লাছিক যিটো ভাৰতৰ এটা অতি নামী আৰু দামী বডি বিল্ডিং ইভেণ্ট তাত তেখেতে গ'ল্ড মেডেল পালে আৰু গ'ল্ড মেডেল পাই তেখেতে ৰাজ্যবাসীৰ বাবে যিটো গৌৰৱ কঢ়িয়াই আনিছে আমি তেখেতক ভদৌত আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ মজিয়াৰ পৰা আমি অভিনন্দন জনাইছোঁ তেখেতক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত যাতে তেওঁ এই ক্ৰীড়া জগতখনত আৰু সুনাম কঢ়িয়াই আনিব পাৰে তাৰ কাৰণে অসমৰ ৰাইজে অধীৰ অপেক্ষাৰে বাট চাই আছে আমিও বিপুলে যাতে আৰু অনাগত দিনত ভাল ভাল বডি বিল্ডিঙৰ ক্ষেত্ৰত নাম কৰিব পাৰে আৰু তিনিচুকীয়া বাসীৰ বাবে যাতে গৌৰৱ কঢ়িয়াই আনিব পাৰে তাতো আমি আশা কৰিছোঁ আৰু তেখেতে বহুত কষ্টৰ ফলত আজি স্থানত তেখেতে উপনীত হৈছে কিয়নো তেখেতে এখন সৰু ফাষ্টফুডৰ দোকান চলাই পৰিয়ালক চলোৱাৰ লগতে নিজেও হৰি চৰ্চাৰ লগত মনোনিৱেশ কৰিছে আৰু আমি আপোনালোকে সকলোৱে জানে যে হৰি চৰ্চা এই খেলটো এটা অতি খৰচী খেল আৰু ইয়াৰ এটা ডায়েট মেইনটেইন কৰিব লাগে গোটেই এটা খুব ইয়াত খৰচা আহে গোটেই খেলটোত গতিকে তেনেকুৱা ধৰণে তেওঁ নিজেই পইচা উলিয়াই ফাষ্টফুডৰ দোকান খুলি সেই পইচাৰে আকৌ ঘৰো চলাইছে নিজে খেলতো মনোনিৱেশ কৰিছে গতিকে তেওঁক আমি সঁচাকেই তেওঁক লৈ সঁচাকৈ আমি আজি গৌৰৱান্বিত আৰু আজিৰ তাৰিখত যিবিলাক নৱপ্ৰজন্মৰে বিভিন্ন পথেদি গৈছে কোনোবাই ড্ৰাগছ ভাঙক এনেকুৱা ধৰণৰ নিচাসত্ব দ্ৰব্যৰ প্ৰতি আকৰ্ষিত হৈছে আজি বিপুল সেইসকল যুৱকৰ বাবে এজন এজন আদৰ্শ নিদৰ্শন হ'ব তেখেতে আজি এনেকুৱা এটা অৱস্থাৰ পৰা গৈ ভাৰতত দিল্লীত গৈ পিনে প্ৰতিনিধিত্বই ভাৰতক প্ৰতিনিধিত্ব কৰি তেখেতে আজি এই সফলতাৰে তেখেতে আজি পদক কঢ়িয়াই আজৰি আনিবলৈ সক্ষম হৈছে আমি পুনৰবাৰ তেখেতক কদ টাইম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা ধন্যবাদ জনাইছোঁ আৰু বিকাশ দা আপোনালোককো সাংবাদিক হিচাপে আমি ধন্যবাদ জনাইছোঁ কাৰণ আপোনালোকে এনেকুৱা ধৰণৰ পজিটিভ নিউজবিলাক কৰিবলৈ আহিছে আৰু আজি বিপুলক অসমত লগতে সমগ্ৰ ভাৰতবৰ্ষত আপোনালোকৰ জৰিয়তে চিনাকি এটা হ'ব ধন্যবাদ